নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে আপোনালোকে কৰোনাৰ ভ্যাকচিন ল'বলৈ নিজৰ নামটো কিদৰে অনলাইন ৰেজিষ্ট্ৰেচন কৰিব। ইয়াৰ বাবে আপোনালোকে প্ৰথমতে কি কৰিব লাগিব, আপোনালোকৰ নিজৰ মোবাইল বা কম্পিউটাৰৰ যিকোনো এটা ব্ৰাউজাৰত গৈ গুগলটো অন কৰি ল'ব। তাৰ পিছত গুগলত লিখিব cowin.gov.in। মই আপোনালোকক দেখুৱাই দিছোঁ, আপোনালোকে চাই যাব। মই প্ৰথমতে গুগলটো অন কৰি লৈছোঁ। তাৰ পিছত গুগলত লিখিব লাগিব cowin.gov.in cowin.gov.in এইদৰে লিখাৰ পিছত আপোনালোকে সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছত আপোনালোকে এইদৰে দেখা পাব। এতিয়া কি কৰিব, আপোনালোকে তলফালে যাব। তলফালে যোৱাৰ পিছত এইদৰে দেখা পাব। ইয়াত যে দেখিছে ৰেজিষ্টাৰ সাইন ইন ইয়ৰসেল্ফ, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে এইদৰে দেখা পাব। এতিয়া ইয়াতে আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো বহুৱাই দিব। মই মোৰ মোবাইল নাম্বাৰটো বহুৱাই দিছোঁ। নিজৰ মোবাইল নাম্বাৰটো বহুৱাৰ পিছত আপোনালোকে গেট OTP-ত ক্লিক কৰিব। গেট OTP-ত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত এটা OTP আহিব আৰু সেই OTP-টো আপোনালোকে ইয়াত বহুৱাব লাগিব। মই দেখাই দিছোঁ, চাব। মোৰ OTP-টো আহি গ'ল আৰু মই সেইটো ইয়াত টাইপ কৰি দিছোঁ, চাব। তাৰপিছত আপোনালোকে ভেৰিফাই এণ্ড প্ৰচেছত ক্লিক কৰিব। তাৰপিছত আপোনালোকে এইদৰে দেখা পাব। আপোনালোকে এটা মোবাইল নম্বৰত 4জন সদস্যৰ নাম ৰেজিষ্টাৰ কৰিব পাৰিব। সেইটো আপোনালোকক ইয়াত দেখাই দিছে, আপোনালোকে ইচ্ছা কৰিলে পাৰিব। এতিয়া আপোনালোকে কি কৰিব লাগিব, এই ৰেজিষ্টাৰ মেম্বাৰত গৈ ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দেখাই দিছোঁ, চাব। তাৰপিছত আপোনালোকে এইদৰে দেখা পাব ফটো ID প্ৰুফ, ফটো ID নাম্বাৰ, নেম, জেণ্ডাৰ এইদৰে দেখা পাব। ইয়াত আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ যিকোনো এখন ID প্ৰুফ সিলেক্ট কৰিব লাগিব। মই ইয়াত মোৰ পান কাৰ্ডখন সিলেক্ট কৰি দেখাই দিছোঁ, চাব। মই ইয়াত পান কাৰ্ড সিলেক্ট কৰিছোঁ। তাৰপিছত ইয়াত অৰ্থাৎ তলৰ ঠাইখিনিত পান কাৰ্ডৰ নাম্বাৰটো বহুৱাব লাগিব। মই ইয়াত মোৰ পান কাৰ্ডৰ নাম্বাৰটো বহুৱাই দিছোঁ। তাৰপিছত এই তলৰ ঠাইখিনিত আপোনাৰ পান কাৰ্ডত থকা ধৰণে নিজৰ নামটো লিখিব লাগিব। মই লিখি দিছোঁ, চাব। নামটো লিখা হোৱাৰ পাছত জেণ্ডাৰটো সিলেক্ট কৰি ল'ব। মই ইয়াত জেণ্ডাৰ মেল সিলেক্ট কৰি দিছোঁ। তাৰ পাছত তলত আপোনাৰ জন্ম চনটো লিখিব লাগিব। ইয়াত মই জন্ম চনটো লিখি দিছোঁ। জন্ম চনটো লিখাৰ পাছত আপোনালোকে ৰেজিষ্টাৰত গৈ ক্লিক কৰিব আৰু তাৰপাছত আপোনালোকে দেখা পাব এইদৰে আহিব আৰু আপোনাৰ মোবাইলত এটা মেছেজো আহিব যে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হৈ গৈছে আৰু এই মেছেজটোতে আপোনাৰ ৰেফাৰেন্স আইডিটো আহি যাব। ইয়াত আপোনাৰ ডিটেইলছখিনি আহি যাব, চাব। আৰু এই শ্বেডিউলত গৈ আপোনালোকে ক্লিক কৰি চাব পাৰিব। বন্ধু বান্ধৱীসকল, আশা কৰিলোঁ আপোনালোকে বুজি পালে যে কিদৰে আপোনালোকৰ নিজৰ নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব। যদিহে এই ভিডিঅ'টোৰ পৰা আপোনালোকে অলপ হ'লেও উপকৃত হোৱা বুলি ভাবিছে, তেন্তে প্লিজ ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।